কাজিরঙার পাঁচপতিয়া শিব মন্দিরত তিনিদিনীয়াকৈ অনুষ্ঠিত হৈছে মহারুদ্রযজ্ঞ। রাইজৰ লগতে দেশৰ শান্তিৰ বাবে যোৱা 1 জুলাইৰ পৰা আৰম্ভ হোৱা মহারুদ্রযজ্ঞৰ আজি অন্তিম দিনা হ'ব পূর্ণাহুতি। 5টা পাত সম্বলিত বৈচিত্র্যপূর্ণ এজোপা বেলগছক কেন্দ্র করে 1978 চনত গড়লৈ উঠা পাঁচপতিয়া শিব মন্দিরত নতুনক স্থাপন করা শিবলিঙ্গ ভাগৰ প্রাণ প্রতিষ্ঠা করার সমান্তরালভাবে আয়োজন করা মহারুদ্রযজ্ঞত রাজ্যের বিভিন্ন প্রান্তর ভক্ত অংশগ্রহণ করে। ॐ त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्युर्मुक्ष्यमृतात् ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय। আজি আমাৰ এই কহৰাত স্থিত শ্ৰী শ্ৰী পাঁচপতিয়া শিৱ মন্দিৰ প্ৰাংগণত যোৱা 1 জুলাই তাৰিখৰ পৰা 3 দিনীয়া কাৰ্যসূচীৰে আমাৰ ইয়াত মহারুদ্রযজ্ঞ আৰম্ভ হৈছে। আজি দ্বিতীয় দিন। এই দ্বিতীয় দিনত আমাৰ ইতিমধ্যে প্ৰায় 70,000 ওপৰত আমি যজ্ঞাহুতি প্ৰদান কৰা হৈছে। সকলো বিপ্র একত্ৰিত হৈ বিশ্ব শান্তিৰ বাবে আমাৰ এই কহৰা স্থিত পাঁচপতিয়া শিৱ মন্দিৰত নতুনকৈ এজন দাতাই মহালিঙ্গ ভাগ অৰ্পণ কৰিছিল আৰু সেই মহালিঙ্গ ভাগ যোৱাকালি প্ৰতিষ্ঠা হৈছিল প্ৰাণ প্ৰতিষ্ঠা। আৰু তাৰপিছতেই তেওঁৰ মহাপ্ৰাণ প্ৰতিষ্ঠাৰ লগত সংগতি ৰাখি এই মহারুদ্রযজ্ঞ ভাগৰ আয়োজন কৰা হৈছে। এই বিষয়ে আমাৰ পাঁচপতিয়া মন্দিৰৰ বিশেষ এটা আছে আপোনাৰ তাৎপৰ্য, যে আমাৰ যিজোপা বেলগছ ইতিমধ্যে বিল্ববক্ষ আছে সেই গছজোপাৰ পাত কেৱল 5টাই পোৱা যায়। সেইকাৰণে এই মন্দিৰটোৰ নাম পাঁচপতিয়া ৰখা হৈছিল। অনুমান কৰা হৈছে 1978 চনৰ প্ৰাকভাৱদা সেই আশে পাশে সময়ছোৱাতে এই মন্দিৰটি প্ৰতিষ্ঠা হৈছিল আৰু আহি আহি আজি এনে ৰূপ পাইছে। আমাৰ দুজন দাতাই আৰু মূল মণ্ডপটো আমাৰ প্ৰতিষ্ঠা কৰি দিছে। আমি তেখেতসকলৈ দুজন দাতালৈ আমি অভিনন্দন জ্ঞাপন কৰিছোঁ। আমি আশা কৰিছোঁ এই যজ্ঞৰ আহুতি প্ৰদানৰ দ্বাৰাই যেন ভাৰতবৰ্ষ তথা অসমৰ সমূহ ৰাইজৰ শান্তি বিৰাজ হওক, দেশত শান্তি স্থাপন হওক, সকলোৰে সুস্বাস্থ্য প্ৰদান হওক, তাৰ এই কামনাৰে আমি মহাদেৱ ভগৱান শ্ৰী শিৱদেৱতাৰ চৰণত প্ৰাৰ্থনা জনাইছোঁ। পীয়ুষ দাস, লোকেলিটিন, কাজিৰঙা।